নমস্কাৰ, পোচাক নেল্লু ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাব লাগিছোঁ হাতে বোৱা কটন সুতিৰ মেখেলা চাদৰ। এইখন চাদৰ বুলি চাব পাৰিব, এইখন আপোনাৰ চাদৰ আহিব, ফিক্স বৰ্ডাৰ বা পাৰিটো ফিক্স থাকিব, গোটেই গাতে সৰু সৰুকৈ বুটাবোৰ আছে, ৰঙা কালাৰ সূতাফুলেৰে কাম কৰা হৈছে। এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, লতা ডিজাইনত কাম কৰা হৈছে। এইখন চাদৰ হৈ চাব পাৰে, আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে। এইখন মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, কালাৰটো চাব পাৰি, খুবেই ধুনীয়া কালাৰ, মৰম লগা কালাৰ, ৰঙা সূতা ফুলেৰে কাম কৰাৰ কাৰণে কাপোৰযোৰ খুবেই ব্ৰাইট হৈছে। আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ কাৰণে হাতত আপোনাৰ চিম্পুলকে পাৰি এটা আহি যাব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 3,050 টকাত, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, কালাৰটো চাব পাৰে, খুবেই ধুনীয়া আনকমন কালাৰ, য়েল্ল' কালাৰ সূতা ফুলেৰে কাম কৰা হৈছে, পলকে ডিজাইনৰ আছে, পাৰিটো ফিক্স থাকিব চাব পাৰে। এইখন আপোনাৰ চাদৰ আহিব ডুৱেলটন কালাৰ হয়, কালাৰটো ডুৱেলটন আহিব, এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এইখন চাদৰ হৈ চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব। আৰু লগতে মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব। এইখন হয় মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু লগতে ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ, ব্লাউজৰ পিচটো চাব পাৰিব, ব্লাউজৰ পিচটো আপোনাৰ কটনত থাকিব, এইটো ব্লাউজৰ পিচ হয়, হাতৰ বাবে এটা পাৰি আহি যাব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 3,050 টকাত, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। আমো মনে মন থাকা বেটা, ইয়ালৈকে আহিছে চাউণ্ডবিলাক, এইযোৰ এইযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ বেগুনীয়া কালাৰত আছে, সূতা ফুলেৰে কাম কৰা হৈছে, কালাৰ কম্বিনেশ্যনটো চাব পাৰে, কাপোৰযোৰ খুবেই ধুনীয়া, খুবেই ব্ৰাইট, পিন্ধি দিলে খুবেই ধুনীয়া লাগিব, পাৰিটো ফিক্স থাকিব। এইখন চাদৰ হৈ চাব পাৰে, এইখন আপোনাৰ চাদৰ হয়, চাদৰ এইখিনি আমাৰ আচলটো আহিব, এইখন চাদৰ হৈ চাব পাৰে। আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব, খুবেই ধুনীয়া, মেখেলাখনৰ কামটো আপোনাৰ ওপৰলৈ থাকিব, হেভিকৈ কৰা হৈছে। এইখন মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ বাবে আপোনাৰ হাতত পাৰি এটা দিয়া হৈছে, এইটো ব্লাউজ পিচ হয়, হাতত পাৰিটো থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 3,050 টকাত, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ ব্লু কালাৰত আছে। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ কিয় ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ'বোৰ পোনপ্ৰথমে চাব পাৰিব। আৰু ইনষ্টাগ্ৰাম আৰু ফেচবুকত হ'লে আপোনালোকে ফ'ল' কৰিব নাপাহৰিব। এইখন চাদৰ হৈ চাব পাৰে, কালাৰ কম্বিনেশ্যনটো চাব পাৰে, কাপোৰযোৰ খুবেই ধুনীয়া, খুবেই ব্ৰাইট হয়। আৰু এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা আহিব। আৰু এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ, ব্লাউজ পিচটো আপোনাৰ কটনত দিয়া হৈছে, সেইবাবে পাৰি এটা থাকিব, আৰু ব্লাউজৰ পিচটো কালাৰটো অলপ ব্লু টাইপত আহিব, এইটো ব্লাউজ পিচ হয়। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 3,050 টকাত, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ পিংক কালাৰ সূতা ফুলেৰে কাম কৰা হৈছে, খুবেই ধুনীয়া হয়, এইখন চাদৰ হৈ চাব পাৰে, পাৰিটো ফিক্স থাকিব, পাৰিটো আপোনাৰ ইয়াতে বুই দিয়া হৈছে, এইখন চাদৰ হৈ চাব পাৰিব, এইটো আপোনাৰ চাদৰৰ আচলতে অলপ হেভিকৈ কাম কৰিছে, চাব পাৰে, এইখন আপোনাৰ চাদৰ হয়। আৰু লগতে মেখেলাখন চাব পাৰে, এইখন আপোনাৰ মেখেলা হয়, চাদৰ মেখেলাবোৰ আপোনালোকে আহল বহল পাব, পিন্ধি ভাল পাব, পিন্ধিবলৈ সুবিধা হ'ব। এইখন মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো আহিব। আৰু এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ কাৰণে হাতত আপোনাৰ চিম্পুলকৈ পাৰি এটা থাকিব, এইটো ব্লাউজ পিচটো আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 3,050 টকাত, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ ব্লু কালাৰ আছে, কালাৰ কম্বিনেশ্যনটো অলপ বেলেগ হৈ চাব পাৰে। আৰু আৰু যদি আপোনালোকৰ কাপোৰবোৰ পচন্দ হৈছে, তেতিয়াহ'লে আপোনালোকে স্ক্ৰীনশ্বটলৈ ৰাখিব পাৰে, আমাৰ স্ক্ৰীনত হোৱাটছআপ নাম্বাৰকেইটা দিয়া হৈছে, সেই নাম্বাৰকেইটাত কণ্টেক্ট কৰিলে হ'ল, আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। গুৱাহাটীত হ'লে আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব, অসমৰ ভিতৰত হ'লে শ্বিপিংটো ফ্ৰী আহিব, অসমৰ বাহিৰত হ'লে আপোনালোকৰ শ্বিপিংটো এক্সট্ৰা হ'ব, কিন্তু উইদাউট পে'মেণ্টত আপোনালোকৰ বুকিংটো কনফাৰ্ম নহ'ব, পে'মেণ্ট কৰিলেহে বুকিংটো কনফাৰ্ম হ'ব, আমি আমাৰ একাউণ্ট ডিটেইলছটো দি দিম, তাতে পে'মেণ্ট কৰি কাপোৰযোৰ আপোনালোকে অনলাইন যোগেদি ল'ব পাৰিব। আৰু স্ক্ৰীণত দিয়া ফোন নম্বৰকেইটা মই জনাই দিছোঁ, যিটো নম্বৰ দি আপোনালোকে বুকিং কৰিব পাৰিব, এটা নম্বৰ হৈছে আপোনাৰ 9101063874, আৰু এটা নম্বৰ হৈছে আপোনাৰ 8403969782। এই দুটা নাম্বাৰত কণ্টেক্ট কৰিলে হ'ল, আপোনালোকে কাপোৰযোৰ অনলাইন যোগেদি বুকিং কৰি ল'ব পাৰিব। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে 3,050 টকাত, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ স্কিন কালাৰত আছে, চি গ্ৰীণ সূতা ফুলেৰে কাম কৰা হৈছে, এইখন চাদৰ হৈ চাব পাৰে, এইখন আপোনাৰ চাদৰ আহিব, বুটাবোৰ আপোনাৰ গোটেই গাতে থাকিব, অলপ ডাঙৰ ডাঙৰকৈ দিয়া হৈছে, এইটো আপোনাৰ চাদৰ আচলটো আহিব, এইখন চাদৰ খুবেই ধুনীয়া লাইট কালাৰত আছে, আৰু ফুলটো যিহেতু আপোনাৰ ব্ৰাইট কালাৰ আছে, কাপোৰযোৰ খুবেই ব্ৰাইট কৰি দিছে, চাব পাৰে।
এখন আপনার মেখেলা, মেখেলার দামটো আপনার ইমানটো আহিব, হেভিকে করা হয়েছে আপনার 8 উপরলে আনি যাব। আর একটু আহিব ব্লাউজর পিস, ব্লাউজর কারণে হাতত আপনার সিম্পলকে পাড়ি এটা থাকি যাব। এই কাপড়জোর লব পাইব আপনার 3,050 টাকা, 3,050 এই কাপড়জোর লব পাইব। এজোর এজোর সব পাইব, এজোর আপনার সুতা ফুলেরে কাম করা হয়েছে, আসলটো আপনার হেভিকে কাম করা হয়েছে সব পারে। আর ভিডিওটার মাঝে একটা কথা জানাই দিব বিচারিছো, সোমবারের পর দেওবারের লগে গোটে সপ্তাহে আমার দোকান খোলা থাকে, আপনাদের আমার দোকান রেখে কিনা আমার কালেকশন চাব পারে, খুবই ধুনিয়া ধুনিয়া কালেকশন আর অতি কম প্রাইসতে লব পারিব। রাতিপা 10টার পর রাতে 8:30 খোলা হব। এখন আহিব আপনার মেখেলা, ইয়ারে আসলটো আপনার হেভি থাকবে, এখন সাদর হয়, সাদরখান চাব পারে। আর ইয়ার মেখেলাখনের কামটো মই দেখাই দিছো, পুরো উপরলে থাকিব, 8 উপরলে আহি যাব আপনার। এখন হয় মেখেলা, সব মেখেলার কামটো আপনার ইমানটো আহিব, এখন মেখেলা আহিব। আর এটু আহিব ব্লাউজৰ পিস, ব্লাউজ পিসটো আর সাদর সাইড পাই থাকিব, এখিনি আহিব সাদর সাইড পাই। আর এটু ব্লাউজৰ পিসটো, ব্লাউজ পিসটো আপনার কটনত বোয়া হয়েছে। এই কাপড়জোর লব পারিব আপনাদেরকে 3,050 টাকা, 3,050 এই কাপড়জোর লব পারিব। এজোর এজোর চাব পারিব, এজোর আপনার ঘিসা সুতা ফুলেরে কাম করা হয়েছে, ওয়াইন কালার আছে, পাড়িটো ফিক্স থাকিব, এখন সাদর হয় চাব পারে, গোটাবোৰ অলপ ডাঙৰ ডাঙৰকৈ আছে, গোটেই গাতে থাকিব, এখন চাদৰ হয়। আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এখন আপোনাৰ চাদৰ থাকিব চাব পাৰে। আৰু এখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো চাব পাৰে, এখন মেখেলা হয়, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এখন মেখেলা হয়। আৰু লগতে ব্লাউজৰ পিচটো দেখুৱাই দিছোঁ চাব পাৰিব, এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ কাৰণে হাতত চিম্পল পাৰি এটা আহি যাব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 3,050 টকা, 3,050 এই কাপোৰযোৰ ল'ব পাৰিব। এজোৰ এজোৰ চাব পাৰে, এইটো আপোনাৰ নতুন ডিজাইনত আছে, হাতী ডিজাইনত আছে, চাব পাৰিব। আৰু গুৱাহাটীত আমাৰ এড্ৰেছটো আপোনালোকক জনাই দিছোঁ, পোচাক জে এন বি ৰোড, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়া মছজিদৰ কমপ্লেক্সত অপজিট আপোনাৰ উইণ্ড হস্পিটেলখন আছে, আৰু ছাইডত আপোনাৰ ফেভ ইণ্ডিয়াখন আছে, ফেভ ইণ্ডিয়াৰ একেবাৰে ছাইডতে আছে পোচাক বুলি, তাতে আহি কিনে আপোনালোকে আমাৰ কালেকশ্যনবোৰ চাব পাৰে, খুবেই ধুনীয়া ধুনীয়া কালেকশ্যন আৰু অতি কম প্ৰাইজতে ল'ব পাৰিব। আৰু যিসকল ব্যৱসায় কৰে নিজৰ ব্যৱসায়ৰ বাবেও আমাক যোগাযোগ কৰিব পাৰে, আমাৰ ফোন নম্বৰকেইটা স্ক্ৰীণত দিয়া হৈছে, সেই নম্বৰটোত কণ্টেক্ট কৰিলে হ'ল আমাৰ লগত যোগাযোগ কৰিব পাৰিব, আৰু নিজৰ ব্যৱসায়ৰ বাবে আমাৰ লগত কণ্টেক্টো কৰিব পাৰে। এইখন চাওক, এইবোৰ আহিব চাদৰৰ চাইড পাৰি, আৰু এইটো ব্লাউজৰ পিছৰ, ব্লাউজৰ পিছৰ বাবে হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2,500 টকা, 2,500 এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰিব, এইযোৰ আপোনাৰ পেৰত গ্ৰীণ কালাৰত আছে, হোৱাইট গুণা আৰু সূতা ফুলেৰে কাম কৰা হৈছে। আৰু যদি আপোনালোকে বিচাৰে কাপোৰযোৰ ৰেডি কৰি দিব লাগে, যেনিবা ধৰক চাদৰত চাইড পাৰি দহি বটা, মেখেলাত ফলচ লগোৱা, আৰু আমাৰ এতিয়া ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তিবোৰ চিলোৱা হয়, আপোনালোকে চিলাব পাৰিব, অনলাইন মেজাৰমেণ্ট দি কেনেও চিলাব পাৰে, নহয় কিবা দোকানত আহি মেজাৰমেণ্ট দি কেনেও চিলাব পাৰে, খুবেই ধুনীয়া ধুনীয়া ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তিবোৰ চিলোৱা হয়, চিলাব পাৰে। এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, এইখিনি হ'ব চাদৰৰ চাইড পাৰি, ছটা পাৰি থাকিব, ব্লাউজৰ কাৰণে হাতত পাৰি এটা আহিব, ব্লাউজ পিচটো আপোনাৰ কটনত বোৱা হৈছে। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2,350 টকা, 2,350 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এইযোৰ চাব পাৰে, এইযোৰ আপোনাৰ য়েল্ল' কালাৰ আছে, অকল সূতা ফুলেৰে কাম কৰা হৈছে, এইখন আপোনাৰ চাদৰ হৈ চাব পাৰে, এইখন আপোনাৰ চাদৰ থাকিব, সৰু সৰুকৈ বুটাবোৰ আছে, গোটেই গাতে থাকিব, আৰু এইটো আপোনাৰ চাদৰৰ আচলটো আহিব, এইখন চাদৰ হৈ চাব পাৰিব। আৰু লগতে মই মেখেলাখনো দেখুৱাই দিম, মেখেলাখনো চাব পাৰিব, এইখন আহিব আপোনাৰ মেখেলা, মেখেলাৰ কামটো আপোনাৰ ইমানটো থাকিব, এইখন মেখেলা হয়। আৰু এইবোৰ আহিব আপোনাৰ চাদৰৰ চাইড পাৰি, চাদৰৰ চাইড পাৰিবোৰ দেখুৱাই দিছোঁ চাব পাৰিব, এইখিনি হ'ব চাদৰৰ চাইড পাৰি, ছটা পাৰি থাকিব, ব্লাউজৰ পিছৰ কিনে হাতত পাৰি এটা আহিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে 2,350 টকা, 2,350 ৰুপিজত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্টত জনাব, ধন্যবাদ।